ডিব্ৰুগড় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি গৰীব কল্যাণ ৰোজগাৰ অভিযান নামেৰে এখন জনমুখী আঁচনি মুকলি কৰে আঁচনি মুকলি কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে এই আঁচনিয়ে দেশৰ ছখন জিলাত শ্ৰমিকসকলৰ জীৱিকা নিৰ্বাহৰ ক্ষেত্ৰত আৰু গাঁও অঞ্চলৰ সৰ্বাম্মক বৃদ্ধি আৰু বিকাশৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব অনুষ্ঠানৰ আৰম্ভণিতে প্ৰধানমন্ত্ৰীয়ে গালৱান উপত্যকাত চীনা সৈন্যৰ সৈতে হোৱা সংঘৰ্ষত শ্বহীদ হোৱা বিশজন ভাৰতীয় জোৱানৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে শ্বহীদ পৰিয়ালৰ শোকসন্তপ্ত পৰিয়ালবৰ্গৰ প্ৰতিও সমবেদনা জনায় প্রধানমন্ত্রীগার কয় যে করোনা মহামাৰীৰ সময়ছোৱাত শ্রমিকসলে যাতে পৰা ঋণ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আত্মনিৰ্ভৰ ভাৰত অভিযান নামৰ আঁচনিখন প্ৰৱৰ্তন কৰা হৈছে এই আঁচনিৰ বাবদ এক দশমিক সাত পাঁচ লাখ কোটি টকা খৰচ কৰা হব বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে আশী কোটি দৰিদ্ৰ লোকক লোক মাহৰ বাবে বিনামূলীয়াকৈ ৰেচন পাতি যোগান ধৰা হৈছে বুলিও জানি দিয়ে লগতে বিছ কোটি মহিলা জন ধন যোজনাৰ একাউণ্টত দহ হাজাৰ কোটি হব বুলিও জানিবলৈ দিয়ে পৰ্যায়ক্ৰমে এই আঁচনিখন ৰূপায়ণ কৰা হ'ব আৰু বিভিন্ন ৰাজ্যৰ পৰা ঘূৰি অহা শ্ৰমিকসকলৰ কল্যাণৰ বাবে ছখন ৰাজ্যক্ৰমে বিহাৰ উত্তৰ প্ৰদেশ ৰাজস্থান ঝাৰখণ্ড মধ্যপ্ৰদেশ আৰু ওড়িশাৰ এশ ষোল্লখন জিলাৰ পঁচিছ হাজাৰ শ্ৰমিকক অন্তৰ্ভুক্ত কৰা হ'ব সমগ্ৰ দেশে কাইলৈ বিভিন্ন কাৰ্যসূচীৰে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস পালন কৰিব কভিড মহামাৰীৰ পৰিপ্ৰেক্ষিতত এইবাৰ নিজ নিজ ঘৰতে থাকি পৰিয়ালৰ সৈতে এই দিৱস পালন কৰিবলৈ প্ৰস্তুতি চলোৱা হৈছে সকলোকে যোগাভ্যাসৰ সময়ত সামাজিক দূৰত্ব মানি চলিবলৈকো অনুৰোধ জনোৱা হৈছে এই দিৱসৰ দিনা যোগৰ দ্বাৰা স্বাস্থ্য গঠন আৰু মানসিক চাপ হাস কৰণৰ দিশকেইটাৰ ওপৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শাৰীৰিক শিক্ষা আৰু ক্ৰীড়া অধ্যয়ন কেন্দ্ৰৰ উদ্যোগতো কাইলৈ অনলাইনযোগে যোগ দিৱস উদযাপনৰ প্ৰস্তুতি চলাইছে কলাগুৰু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ আজি মৃত্যু দিৱস সমাজৰ শোষিত শ্ৰেণীৰ মুক্তিৰ সপোন দেখা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই ঊনৈছশ ঊনসত্তৰ চনৰ আজিৰ দিনটোতেই মৃত্যুবৰণ কৰিছিল তেজপুৰত আজি গেৰেকীত থকা শিল্পীজনৰ সমাধিস্থল সমন্বয় ক্ষেত্ৰত পুৱা বন্তি প্ৰজ্বলন কৰি অনুষ্ঠান মুকলি কৰে তেওঁৰ জ্যেষ্ঠ পুত্ৰ পৃথীৰাজ ৰাভাই অনুষ্ঠানত চাহ জনজাতি কল্যাণ দপ্তৰৰ মন্ত্ৰী সঞ্জয় কিষাণো উপস্থিত থাকে ডিব্ৰুগড়ত অনুষ্ঠিত হোৱা ৰাভা দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে তেজপুৰত থকা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সমাধিক্ষেত্ৰ সংৰক্ষণ কৰাৰ লগতে কলাগুৰুৰ আপুৰুগীয়া সম্পদৰাজি সংৰক্ষণৰ বাবে এক সংগ্ৰহালয় নিৰ্মাণ কৰা হ'ব বুলি ঘোষণা কৰিছে অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে বিশিষ্ট চিত্ৰশিল্পী কন্দৰ্প নাথ শৰ্মা আৰু বিশিষ্ট নৃত্যশিল্পী ঝৰ্ণা শইকীয়াক দুহেজাৰ বিশ বৰ্ষৰ বিষ্ণু ৰাভা বঁটা প্ৰদান কৰিছে কাইলৈ এক গুৰুত্বপূৰ্ণ মহাজাগতিক পৰিঘটনা বলয়গ্ৰাস সূৰ্যগ্ৰহণ ভাৰতৰ ভূখণ্ডৰ পৰাও দৃশ্যমান হ'ব এই পৰিঘটনা কংগো ছুডান চৌদি আৰৱ আৰু পাকিস্তানৰ ভূখণ্ডৰ পৰা দৃশ্যমান হোৱাৰ পাছত কাইলৈ পুৱা প্ৰায় দহ বাজি বাৰ মিনিটত ৰাজস্থানৰ পৰা দেখা পোৱা যাব দেশৰ কোনো কোনো ঠাইৰ পৰা বলয়গ্ৰাস আৰু কোনো কোনো ঠাইৰ পৰা খণ্ডগ্ৰাস সূৰ্যগ্ৰহণ দৃশ্যমান হ'ব ডিব্ৰুগড়ত এই গ্ৰহণ বিয়লি দুই বাজি ঊনত্ৰিছ মিনিটত সমাপ্ত হ'ব উল্লেখযোগ্য যে এঘাৰ বছৰৰ বিৰতিৰ পাছত দুহেজাৰ একত্ৰিশ চনত আমাৰ দেশৰ পৰা এনে সূৰ্যগ্ৰহণ পুনৰ দেখিবলৈ পোৱা যাব অসমত কভিড নাইণ্টিনত আক্ৰান্ত লোকৰ সংখ্যা পাঁচ হাজাৰ ছজন হৈছেগৈ কালি নতুনকৈ এশ দুজন লোক এই ৰোগত আক্ৰান্ত হৈছে আক্ৰান্ত হোৱাৰ ফলত সম্প্ৰতি চিকিৎসাধীন হৈ থকা ৰোগীৰ সংখ্যা হৈছেগৈ এহেজাৰ নশ আঠাইছজন এতিয়ালৈকে নজন লোকৰ মৃত্যু হোৱাৰ বিপৰীতে তিনি হাজাৰ ছয়ষষ্ঠিজন লোক সুস্থ হৈ ঘৰলৈ উভতিছে সেই অনুসৰি ৰাজ্যখনত কোৱিড নাইণ্টিন ৰোগীৰ এষষ্ঠি শতাংশ সুস্থ হৈ উঠাৰ বিপৰীতে ঊনচল্লিছ শতাংশ ৰোগী সম্প্ৰতি চিকিৎসাধীন হৈ আছে ৰাজ্য চৰকাৰে ৱেব পৰ্টেল আৰু ছ'চিয়েল মিডিয়াযোগে চলোৱা অপপ্ৰচাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ তথ্য আৰু জনসংযোগ বিভাগক নিৰ্দেশ দিছে অসম চৰকাৰৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই কালি গুৱাহাটীৰ কাৰ্যালয়ত তথ্য আৰু জনসংযোগ বিভাগৰ আয়ুক্ত সচিব প্ৰীতম শইকীয়া আৰু সঞ্চালক অনুপম চৌধুৰীৰ সৈতে ৰাজ্যখনত ব্যাপক হাৰত আৰম্ভ হোৱা নিউজ ৱেব পৰ্টেলসমূহৰ বিষয়ে আলোচনা কৰি এই নিৰ্দেশ দিয়ে মুখ্য সচিবগৰাকীয়ে এই নিউজ ওয়েব পোর্টেল আর মিডিয়াসমূহ নিয়মীয়াকৈ পৰ্যবেক্ষণ পর্যবেক্ষণ করার ভুল তথ্য আৰু অসত্য বাতৰি আদিৰ প্রকাশ তথা প্রচার দৃষ্টিগোচর হলে সাইবার ক্রাইম সংক্ৰান্তীয় আইনৰ অধীনত ব্যবস্থা গ্রহণ কৰিবলৈও নির্দেশ দিয়ে